নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' আপলোড দিবলৈ ওলাইছোঁ। গৰম যিহেতু ইমান পৰিছে, তাৰ কাৰণে আইচক্ৰীম বনাম, আৰু সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ। আৰু মই চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু কেনেকুৱা পাই পিছত কমেণ্ট কৰি জনাব। এয়া আইচক্ৰীম পাউডাৰ গাখীৰত ধুনীয়াকৈ মিক্স কৰি ল'ম, লগতে আমুল গাখীৰো পাউডাৰ, আমুল গাখীৰ যিটো সেইটোও মিক্স কৰি দিম, আৰু লগতে এইখিনি মিক্স কৰি গৰম কৰিম অকণমান, যাতে গোটেইখিনি ভালদৰে মিক্স হৈ যায়। আমুল গাখীৰখিনি অকণমান পানীত মিক্স কৰি পেলাই ঢালি দিম। যিহেতু ইমান গৰম, মানে আইচক্ৰীম খাবলৈ মন যাই আছিলে, তাৰ কাৰণে আজি ঘৰতে বনাওঁ আইচক্ৰীমটো বুলি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। কেনেকুৱা হয় পিছত কমেণ্ট কৰি নিশ্চয় জনাব, আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে সেয়াও জনাব। আৰু যদি নতুনকৈ মোৰ চেনেলত আপোনালোকে আজি ভিডিঅ' চাব লৈছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব, যাতে আগলৈ নতুন ভিডিঅ' বনালে আপোনালোকে পাই যায়। এয়া এইখিনি এতিয়া ফ্ৰিজত অকণমান টাইম ৰাখি থৈ দিম, মানে 2 ঘণ্টামান সময় ৰাখিব লাগিব। তাৰপিছত আকৌ উলিয়াই আনি মিক্সাৰত এনেকৈ অকণমান গুলি লৈ ভালদৰে মিক্স হৈ তাৰপিছত আৰু অলপ ফ্ৰিজত ৰাখিম। আৰু এয়া ক্ৰীম, আমুল ক্ৰীম, বহুত ভাল লাগে এইটো দিলে খাই। এইখিনি এতিয়া মই মিক্সাৰত ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্সাৰটো ধৰিব পাহৰি গৈছিলোঁ হাতেৰে। এয়া ধুনীয়াকৈ মিক্স হৈ গৈছে। এইখিনি এতিয়া যিটো পাত্ৰত মানে মই আগতে থৈছিলোঁ, তাতে বাকী পেলাই আইচক্ৰীমখিনি হ'ব দিম। ৰেডি হৈ গ'ল এয়া আমাৰ আইচক্ৰীম। এতিয়া খাম উলিয়াই পেলাই ঠাণ্ডাত। আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি আৰু বনাই চাব, নিশ্চয় ভাল পাব। আইচক্ৰীম পাউডাৰ, বেলেগ বেছি বস্তু নালাগে। আইচক্ৰীম পাউডাৰ, আমুল গাখীৰ, আমুল ক্ৰীম, পাউডাৰ গাখীৰ, চেনি, ৰেডি হৈ যাব আমাৰ ঘৰৰ আইচক্ৰীম। থেংক ইউ ছ' মাছ।